নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা প্ৰতিকূল বতৰৰ বাবে আৰক্ষীৰ নিযুক্তি পৰীক্ষা স্থগিত কৰা হৈছে গুৱাহাটীত বৰষুণৰ বাবে আৰক্ষী শাৰীৰিক পৰীক্ষা বাতিল কৰা হৈছে 14 অক্টোবৰত অনুষ্ঠিত হ'ব পৰীক্ষা 3 অক্টোবৰত শাৰীৰিক পৰীক্ষা অনুষ্ঠিত হ'ব 5 অক্টোবৰত বৃহস্পতিবাৰে বাতিল হৈছিল শাৰীৰিক পৰীক্ষা বাক্সা বৰমা 2000 টকা উৎকোচ লৈ দুৰ্নীতি নিবাৰকৰ জালত পৰিল আৰক্ষী বিষয়া বৰমা থানাৰ সহ উপপৰিদৰ্শক বিষয়া সুমল চন্দ্ৰৰয়ক গ্ৰেপ্তাৰ কৰা হৈছে আৰক্ষীয়ে জব্দ কৰা বাইক মোকলাই দিয়াৰ নামত লৈছিল টকা মহকুমা বিলুপ্ত কৰি ৰাজ্যত সমজিলাৰ আৰম্ভণি প্ৰথম পৰ্যায়ত 39খন সমজিলা মুকলি কৰা হৈছে প্ৰতিটো সমষ্টিতে মুকলি হ'ব একোটাকৈ সমজিলাৰ কাৰ্যালয় শনিবাৰে 21খন জিলাত প্ৰথম পৰ্যায়ত মুকলি হ'ল 39খন সমজিলা মুকলি হ'ব 17টা সমজিলাৰ কাৰ্যালয় 10 বছৰে সম্পূৰ্ণ নহ'ল কলিয়াপৰ তিনিআলিত উৰণ সেতুৰ নিৰ্মাণ নিৰ্মাণ কাৰ্য আধাতে এৰি অন্তৰ্ধান ঠিকাদাৰী প্ৰতিষ্ঠান বছৰ বছৰ ধৰি দুৰ্ভোগ ভুগিছে পথটোৰ যাতায়াত কৰা লাখ লাখ লোকে উৰণ সেতু নিৰ্মাণৰ বাবে নতুনকৈ আহ্বান নিপিতা তিতাবৰৰ গাঁৱে গাঁৱে বন্য হস্তীৰ উপদ্ৰৱ তিতাবৰৰ ৰঙাজান চৈকতা নলৈ গাঁও চোচা সত্ৰ খৰিকটীয়াৰ লগতে বহু অঞ্চলত উপদ্ৰৱ চলাইছে বন্য হস্তী ডাকে নিশা হলে খাদ্য সন্ধানত ওলাই আহে হাতীৰ জাক হাতীয়ে ভাঙি লণ্ডভণ্ড কৰে ঘৰ বাৰী শাৰদ উৎসৱত আয়োজিত বতৰৰ বিধি পথালি ৰাজ্যত দুদিন ধৰি অব্যাহত আছে নেৰানেপেৰা বৰষুণ বতৰৰ বাবে লেহেমীয়া গতিৰে আগবাঢ়িছে পূজা মণ্ডপ নিৰ্মাণৰ কাম নৱমী আৰু দশমীটো ৰাজ্যত ধাৰাসাৰ বৰষুণৰ আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰ দুৰ্গা প্ৰতিমা নিৰ্মাণত ব্যস্ত আমিন গাঁৱৰ মৃৎশিল্পীসকল আমিন গাঁৱৰ মা কামাখ্যা শিল্পালয়ে মহানগৰীৰ উপৰি পাৰ্শ্বৱৰ্তী অঞ্চলৰ 20খনৰো অধিক পূজা মণ্ডপলৈ প্ৰেৰণ কৰিব দেৱী দুৰ্গাৰ প্ৰতিমা বোকাখাটৰ দুৰ্গোৎসৱৰ প্ৰস্তুতি বোকাখাটৰ আহোম ৰাজত্ব গদাধৰ সিংহৰ দিনত স্থাপিত হোৱা কাকৌখালী থানতো পূৰ্ণ উদ্যমে চলিছে দুৰ্গোৎসৱৰ প্ৰস্তুতি সোণতেল সানি নতুন ৰূপত সজাই তোলা হৈছে থানখনৰ চৌপাশ পূজাৰ বতৰত নতুন কাপোৰ কিনিবলৈ বতৰৰ বজাৰ চিতা গ্ৰাহকৰ ভিৰ গহপুৰৰ কাপোৰ বিপণীসমূহতো নিজৰ মন পচন্দৰ কাপোৰযোৰ কিনিবলৈ গ্ৰাহকে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে বিবিধ ডিজাইনৰ কাপোৰেৰে ভৰি পৰিছে কাপোৰৰ বিপণীসমূহ গোৱালপাৰাত দিনৰাতি একাকাৰ কৰিছে মৃৎশিল্পীসকলে ব্যস্ততা কমা নাই গোৱালপাৰা চহৰৰ ৰাকেশ পালৰ শিল্পালয়ত এইবাৰ ৰাকেশ পালৰ শিল্পালয়ত নিৰ্মাণ কৰা হৈছে 6খন পূজাৰ প্ৰতিমা যোৰহাটত চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থা মৰণফাণ্ডত পৰিণত হৈছে যোৰহাটৰ পৰা জাজিলৈকে নিৰ্মাণৰত পথছোৱা জৰাজীৰ্ণ পথছোৱাৰ বাবে গুগল মেপেও দেখুৱাই বিকল্প পথ যোৰহাটৰ পৰা ডিঅকলৈ যাবলৈ পথছোৱাৰ সময় লাগে প্ৰায় দুঘণ্টা ডিমা হাছাও জিলাৰ এল জি ৰোডত পথ দুৰ্ঘটনা দুৰ্ঘটনাত নিহত হৈছে এজন শ্ৰমিক আহত হৈছে আন এজন শ্ৰমিক নিহত শ্ৰমিকজন নলবাৰী জিলাৰ কুৰিহা মৰিগাঁৱৰ ইবাহিয়া আলী তীব্ৰবেগী বাহনে মহতিয়াই নিলে পথৰ দাঁতিত কাম কৰি থকা শ্ৰমিকক আৰক্ষীয়ে জব্দ কৰিছে দুৰ্ঘটনা সংঘটিত কৰা বাহনখন গোলাঘাট জিলাৰ নাহৰবাৰী চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি 20% বনাছ প্ৰদানৰ দাবীত বাগিচাৰ কাৰ্যালয় ঘেৰাও কৰি শ্ৰমিকসকলে সাব্যস্ত কৰিছে তীব্ৰ প্ৰতিবাদ কৰ্মবিৰতি পালন কৰি চাহ বাগিচা কৰ্তৃপক্ষৰ বিৰুদ্ধে ক্ষোভ উজাৰে শ্ৰমিকসকলে বালিপাৰা সংৰক্ষিত বনাঞ্চলত বন ধ্বংস অভিযান ফেঞ্চিং স্থাপনৰ নামত কাটি পেলোৱা হৈছে শ শ শালগছৰ পুলি বন বিভাগৰ অনুমতি অবিহনে ঠিকাদাৰে ধ্বংস কৰিছে মূল্যৱান গছপুলিসমূহ উত্তৰ প্ৰদেশত শিশুসহ একেটা পৰিয়ালৰ চাৰিজনক গুলিয়াই হত্যা কৰা হৈছে উত্তৰ প্ৰদেশৰ আমেথী চহৰৰ ভৱানী নগৰত সংঘটিত হৈছে এই ঘটনাটো অস্ত্ৰধাৰী দুৰ্বৃত্তই প্ৰাণ ল'লে শিক্ষক দম্পতীসহ দুই শিশু কন্যাৰ ঘটনাস্থলীত আৰক্ষীয়ে উদ্ধাৰ কৰিছে 9টা গুলী আৰু এটা কাৰ্টিজ 3খন দেশে অস্থিৰ কৰিছে মধ্যপ্ৰাচ্যৰ পৰিস্থিতি ইৰাণ লেবানন আৰু ইজৰাইলৰ মাজত ত্ৰিকোণীয়া যুঁজ ইজৰাইলৰ লেবাননত হিজবুল্লাৰ বিৰুদ্ধে ধাৰাবাহিক আক্ৰমণ অব্যাহত ৰখাৰ সময়তে ইজৰাইলত ক্ষেপণাস্ত্ৰৰে আক্ৰমণ কৰিছে ইৰাণে দুই পাৰমাণৱিক শক্তিধৰ দেশৰ যুদ্ধক লৈ ভূমধ্য সাগৰৰ পাৰত উপস্থিত ইছলামিক দেশসমূহত অব্যাহত আছে তীব্ৰ উত্তেজনা হামাছৰ মুৰব্বী ইছমাইল হানিয়েকক ইৰাণতে হত্যা কৰাৰ প্ৰতিশোধকল্পে ইজৰাইলৰ ওপৰত আক্ৰমণ কৰিছে ইৰাণে ইজৰাইলৰ ওপৰত আক্ৰমণ কৰাৰ পিছত ইৰাণত জনতাৰ উল্লাস ৰাজপথলৈ ওলাই আহি আনন্দ উল্লাস প্ৰদৰ্শন কৰে ইৰাণী জনতাই ইজৰাইলৰ সামৰিক ঘাটি চোৰাংচোৱা সংস্থাৰ কাৰ্যালয়ক টাৰ্গেট কৰিছে ইৰাণে হিজবুল্লা আৰু হামাছৰ কেইবাজনো শীৰ্ষ নেতাক হত্যাৰ প্ৰতিশোধ লৈছে ইৰাণ লেবাননত অব্যাহত আছে ইজৰাইলৰ বিমান আক্ৰমণ বুধবাৰৰ পৰা চলোৱা ইজৰাইলৰ আক্ৰমণত 24 ঘণ্টাত মৃত্যু হৈছে 37জন লোকৰ আহত হৈছে 151জন লোক এই পৰ্যন্ত লেবাননত 1974গৰাকী লোকৰ মৃত্যু হৈছে আক্ৰমণত মুঠ আহতৰ সংখ্যা হৈছে 384 লেবাননৰ ৰাজধানী বেইৰুতৰ মাজভাগত চলোৱা ইজৰাইলৰ বিমান আক্ৰমণত নিহতৰ সংখ্যা 9জন হিজবুল্লা সন্ত্ৰাসবাদী আত্মগোপন কৰি থকা অঞ্চলত ভয়ংকৰ আক্ৰমণ ইজৰাইলে ডিফেন্স ফৰ্চৰ হিজবুল্লাৰ নেতা হাছান নাছৰাল্লাৰ এটা পুৰণি ঘাটিক লক্ষ্য কৰি কৰিছিল আক্ৰমণ হাছেম ছাফিদিনৰ মৃত্যুক লৈ নিশ্চিত নহয় ইজৰাইল হাছান নাছৰাল্লাৰ মৃত্যুৰ পিছতে হিজবুল্লাৰ উত্তৰাধিকাৰী হিচাপে পৰিচিত হৈছিল খোলখালিয়ে হাছেম ছাফিদিন হিজবুল্লাই ছিৰিয়াৰ পৰা অস্ত্ৰ সৰবৰাহ কৰা বুলি ইজৰাইলে অনা অভিযোগৰ পিছত সীমান্ত অঞ্চল চিল কৰি দিছে লেবানন চৰকাৰে অসমীয়া ভাষাক দ্ৰৌপদী ভাষাৰ স্বীকৃতি দিয়া হৈছে কেন্দ্ৰীয় কেবিনেটে অসমীয়াক দ্ৰৌপদী ভাষাৰ
মর্যাদা প্রদান দিলে অনুমোদন সম্প্রতি ভারতত দ্রৌপদী মর্যাদা পাওয়া ভাষা হল 11টা কেন্দ্রীয় সরকারের ঐতিহাসিক সিদ্ধান্ত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার আনন্দ প্রকাশ এই স্বীকৃতি বিরল প্রাপ্তি আখ্যা মুখ্যমন্ত্রী এই স্বীকৃতি অসমীয়া ভাষাক অধিক সমৃদ্ধ করব অসমীয়া ভাষা সাধক সকলকে প্রণাম জানালে মুখ্যমন্ত্রী লগতে নরেন্দ্র মোদীকে কৃতজ্ঞতা প্রকাশ করে মুখ্যমন্ত্রী কলিয়াবর মহকুমার বাগরি আরক্ষী অভিযান অভিযানত জব্দ সুরাং খারুয়া তেলভর্তি ট্রাক ট্রাকখনত 23টা ড্রামত আনিছিল খারুয়া তেল শিবসাগরের এনি পেইন্টত উদ্যোগৰ পৰা বাইহাটা অভিমুখী আছিল ট্রাকখন নিউ বঙাইগাঁওত আরপিএফে জব্দ করে বৃহৎ পরিমাণ সুরাং তেল জালত পৰি সুরাং তেল ব্যবসায় ধৃত লোকজন মনোজ গুপ্তা রেল আরক্ষীয়ে প্রায় 500 লিটার তেলের জব্দ করে কেবাটাও ড্রাম বঙাইগাঁও শোধনাগর প্রায় ইন্ধন পরিবাহী রেলের পর তেল চুরি চক্রে চুরি করে আহিছে তেল কামুলপুরের নাগরিজুলিত অব্যাহত বনরিয়া হাতী উপদ্রব হাতী জাকে খাই তহিলং করেছে ধান খেতি পাচলি গুলি আর ফটকা ফুটায় হাতীর জাক খেদার অপ্রাণ চেষ্টা বন বিভাগের ক্ষেত্র সন্ধানত ভূটান পাহাড়ের নামি আহিছে জাক জাক হাতী বিতর্কিত হাত শিঙি মারি ফেকা মারি কস্তুরবা গান্ধী বালিকা বিদ্যালয় কেয়ারটেকার মতিউর রহমানের বিরুদ্ধে ছাত্রীক অশ্লীল ইঙ্গিত দিয়ার অভিযোগ বিদ্যালয় হোস্টেলের ওয়ার্ডেন বেগম ফাতেমা মঞ্চুর বিরুদ্ধে ধন আত্মসাতের অভিযোগ তিনিচুকীয়ার কর্দৈগুড়িত চোলাই সহ রাইজের ওপর সরবরাহকারী রাইজে ধরে আরক্ষী গতালে তিনটা সরবরাহকারী সরবরাহকারী কেটার ভোজন পরিবহনের চোলাইয়ের লগতে আরক্ষী জব্দ করেছে কেবাখনো বাইক আর সাইকেল বাইক সাইকেলের জড়িয়ে গাঁয়ে ভূয়ে বিক্রি করেছিল চোলাই মহানগরী বড়াগাঁওত এসজি আর গড়চুক আরক্ষী অভিযান অভিযানত জব্দ হয়েছে 22টা ড্রাগ ভর্তি কন্টেইনার নগদ ধন আর মোবাইল ফোন জালত পরিছে দুই সরবরাহকারী ধৃত গুতুলা আলী আর রাজা প্রসাদ মহনীয়া প্রতিরোধের দাবিত হাইলাকান্দির উত্তাল প্রতিবাদ হাইলাকান্দি জেলার কাকলিছেড়া সমষ্টির ঢলাই মলায়ের ইনলেংপার গাঁওত ভয়ঙ্কর রূপ লৈছে কাঠলা খায়ের নূর খহনীয়ায় এই পর্যন্ত খহনীয়া যা গেছে প্রায় 10টা পরিয়ালের ঘর বাড়ি টিংখাঙত স্থানীয় রাইজের প্রতিবাদ হাপকাইট অঞ্চলের তেল খাদলে যাওয়া পথ অবরোধ করে প্রতিবাদ সাব্যস্ত করেছে রাইজে অয়েল খাদর পৰা অয়েল কোম্পানিয়ে খনন করা প্রকাণ্ড প্রকাণ্ড পুখুরী সমূহ উন্মুক্ত অবস্থা রক্ষার বাবে ক্ষোভ উজাড়িলে রাইজে ডুমডুমাত বিধায়কর ঘর ঘেরাও কৃষক মুক্তির স্মার্ট মিটার বন্ধর লগতে মাইক্রো ফাইন্যান্সর ঋণ মাফ করার দাবিরে বিধায়ক রূপেশ গোয়ালার ঘর চৌহদত প্রতিবাদ সাব্যস্ত করে ছাত্র মুক্তি কৃষক মুক্তি আর নারী মুক্তি সংগ্রাম সমিতিয়ে নিউ বঙাইগাঁওত জব্দ বার্মি সুপারি নামনি হওয়া বিবেক এক্সপ্রেসের পর জব্দ হয়েছে বার্মি সুপারিখিনি সামগ্রী কহিবার দবাত কহিয়া আনিছিল বার্মি সুপারি ভর্তি বস্তা হব গোপন সূত্র পম্প খেদি আরক্ষী চলাইছিল অভিযান নামনি মহা সেকেন্দ্রাবাদ এক্সপ্রেসত জব্দ হয়েছে সুরা বঙাইগাঁও স্টেশনত রেল আরক্ষী অভিযানত জব্দ হয়েছে সুরাখিনি অভিযানকারী দলে আটক করে সঞ্জীব কুমার নামের এজন যুবকক শিলচরের সেকেন্দ্রাবাদ এক্সপ্রেসত চলিছিল অভিযান গোয়ালপাড়ার মর্ণয় ভোজমালা উত্তপ্ত পরিস্থিতি রাজহুয়া মন্দির আর শ্মশান মাটি বেদখল করা কেন্দ্র করে উত্তপ্ত পরিবেশের সৃষ্টি হয় লাট মন্ডল সুবোধ রঞ্জন নাথর বিরুদ্ধে ভোজমালা রাজহুয়া কালী মন্দির আর শ্মশানভূমি গোপনে নিজের নামত তোলার অভিযোগ দুর্গোৎসবের পূর্বে সলনি বতর বরষুণে ম্লান করব পূজার আনন্দ বিগত দুই তিনদিন ধরে রাজ্যের বিভিন্ন প্রান্তত অব্যাহত আছে মজলীয়া বরষুণ নবমী আর দশমী দিনাখন রাজ্যের ধারাষার বরষুণের আগজাননী পূজার পিছতে রাজ্যত পড়ব শীতর প্রকোপ ঠাইঘর বাবুবিল ভিসিডিসির দুর্নীতি ভিসিডিসি সদস্য সরকারি গৃহ অনাময় আসনি অরুণোদয় আসনির নামত হিতাধিকারীর ধন সংগ্রহের অভিযোগ বাবুবিল গাঁওয়ের এজন ভিসিডিসির সদস্যর বিরুদ্ধে উত্থাপিত হয়েছে এই গুরুতর অভিযোগ রাজ্য সরকারে ঘোষণা করা সমজিলার তালিকা বোকাখাটের প্রায় 30 বছর পূর্বে মহকুমার মর্যাদা পাওয়া পর বোকাখাট এবার উন্নীত হয়েছে গোলাঘাটের সমজিলার মর্যাদায় শুক্রবারের আনুষ্ঠানিকভাবে আরম্ভ হব সমজিলার কাম কাজ অসুস্থ হয়ে চিকিৎসাধীন বিস্ময়ের সম্পাদক শশী ফুকন বিগত 25 দিনে মহানগরী হায়াত হসপিটালত চিকিৎসাধীন হয়ে আছে শশী ফুকন ফুকনের চিকিৎসার বাবে সরকারক সহায় বিকা পরিয়ালটো 7 সেপ্টেম্বর ঘরতে পড়ি আঘাতপ্রাপ্ত হয়েছিল শশী ফুকন রাজ্য নিবনুয়াসকলের বাবে সুখবর হিজুবাড়ির নদ প্রবাদ মুক্তি হল এটা নিয়োগকারী প্রতিষ্ঠান প্রতিষ্ঠানটির জড়িয়ে মহানগরী ব্যক্তিগত প্রতিষ্ঠানসমূহ কর্মসংস্থাপন পাব নিবনুয়াসকলে এপ ডাউনলোড করে আবেদন করব পারিব প্রার্থীসকলে বরপেটা রোড পৌরসভা এলাকার লোক নির্মাণ বিভাগের অজব কাণ্ড বরপেটা রোডের কেবাটাও স্থানত পথ মেরামতির নামত বিগত দুবছর উন্মুক্ত করে থাকে নলাসমূহ আঘাতে পথ মেরামতির কাম সামরাত জ্বলা খোলা খাইছে অঞ্চলটির রাইজে বি এস এফ জওয়ানের আকস্মিক মৃত্যুক লো ওদালগুড়ি ময়মনসিং গাঁওত শোকাকুল পরিবেশ হৃদক্রিয়া বন্ধ হয়ে আকস্মিক বিয়োগ হয়েছে বি এস এফ জওয়ান অমৃত হাজঙর দুবার রাষ্ট্রপতি পদক লাভ করেছে অমৃত হাজঙে পদোন্নতি লাভ করেছে সম্পূর্ণ হওয়ার 5 বছর পথতো মুক্তি নহল কলিয়াবর আমবাগানের এখন দলং আমবাগান আর লাউ খোয়ার মাজর তিন মূর্তিত নির্মাণ করা হয়েছিল এখন দলং কংগ্রেসের সরকারের দিনত গড়কপ্তানি বিভাগে আরম্ভ করেছিল দলংখনের নির্মাণ কার্য বিহালির উপ নির্বাচনক লো তৎপর বিজেপি বিহালি বিধানসভা সমষ্টি 17খন পঞ্চায়েতত বিজেপিয়ে মুক্তি করলে নির্বাচনী কার্যালয় বিহালি উদ্ধার অভিযানত নামিছে মন্ত্রী পীয়ূষ হাজরিকার বিধায়ক দিগন্ত কলিতা প্রমোদ বরঠাকুর ভুবন পেগু আর উৎপল বরা
ডিফু সদর আরক্ষী থানাত রাহুল গান্ধীর বিরুদ্ধে গোচর কার্বি আংলং জেলা বিজেপির অনুসূচিত জাতি মর্চায় দাখিল করে এজাহার এসসি এসটি ওবিসির সংরক্ষণ বাতিল সন্দর্ভত রাহুল গান্ধীর মন্তব্যক লৈ ক্ষোভ বিজেপির অনুসূচিত জাতি মর্চার মুক্তি সংগ্রাম সমিতির প্রত্যাহ্বান বিধায়ক রূপজ্যোতি কর্মীর জীবন অভয়ারণ্যর ভূমি দখলের প্রমাণ দিব পারে রূপজ্যোতি ত্যাগ করব বিধায়ক পদ রূপজ্যোতি পরিয়ালের নামত অভয়ারণ্যখনত ভূমি বেদখলের অভিযোগ তুলিছিল সংগঠনটোৱে কর্ণাটকের মন্ত্রী প্রিয়াঙ্ক খড়গে সক্রিয়নী মধ্য অসমের দল সংগঠনের জাগিরোডর সেমি কন্ডাক্টর প্রকল্প সন্দর্ভত মন্ত্রীগাকে প্রকাশ করা মন্তব্যক লৈ ক্ষোভ অসম মধ্য অসম কোচ রাজবংশী ছাত্র সংস্থা রাজবংশী জ্যেষ্ঠ সম্মিলনী আর মধ্য অসম কোচ রাজবংশী সম্মিলনী মেঘালয়ত আটক হয়েছে ১৭ জন বাংলাদেশী নাগরিক হেলদিগঞ্জত আটক হয়েছে ১৭ বাংলাদেশী মেঘালয়ের ফুলবাড়ী গিয়ে থাকা অবস্থায় আটক করা হয় এই ১৭গৰাকী বাংলাদেশী গুৱাহাটী আই এছ বি টিৰ পৰা চেন্নাইত কাম কৰিবলৈ যোৱাৰ কথা আছিল বাংলাদেশী নাগৰিককেইজনৰ বুধবাৰেও ভাৰত বাংলাদেশ সীমান্তৰ হাতী শিঙিমাৰীত ১২জন বাংলাদেশী আটক কৰা হৈছিল বাংলাদেশৰ শেহতীয়া অস্থিৰ ৰাজনৈতিক পৰিস্থিতিৰ বাবে ভাৰতত বৃদ্ধি পাইছে বাংলাদেশীৰ অনুপ্ৰৱেশ মণিপুৰৰ কাংপকপিত অপহৃত দুই যুৱকক মুকলি কৰা হৈছে ২৭ ছেপ্টেম্বৰত অপহৰণ কৰিছিল মেইতেই যুৱকজনক সম্প্ৰতি ইম্ফল আৰক্ষীৰ জিম্মাত আছে দুই যুৱক মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে টুইটযোগে জনালে এই কথা যুৱকজনৰ অপহৰণৰ পিছতে হৈছিল তীব্ৰ প্ৰতিবাদ দিল্লীর জয়তপুরত চিকিৎসকক গুলিয়ে হত্যা নিমা হস্পিটালের ভিতরতে চিকিৎসকক হত্যা জাভেদ আখতার নামের চিকিৎসক হত্যা করা হয়েছে ঘটনাস্থলীত উপস্থিত আরক্ষী তদন্ত আরম্ভ সিসিটিভি ফুটেজের আধারত আরক্ষী তদন্ত অব্যাহত রাখিছে লেবাননের বেইরুতত ইসরায়েলের বোমা বর্ষণ পুয়ায় করা বোমা বর্ষণত এই পর্যন্ত ৬জন লোকের মৃত্যু হয়েছে ইসরায়েলের এয়ার স্ট্রাইকত অহা আহত হয়েছে অর্ধ শতাধিক লোক বোমা বর্ষণের পিছতে কলা ধোঁয়ায় সানি ধরেছে বেইরুতের আকাশ মধ্যপ্রাচ্যত উত্তেজনা বৃদ্ধি করে ইসরায়েলের উপর চলিছে ইরানের ধারাবাহিক আক্রমণ বিধ্বংসী সহ হাইপারসোনিক মিসাইলের আক্রমণ চলিছে ইসরায়েলের উপর দক্ষিণ লেবাননত সংঘটিত ভয়ঙ্কর আক্রমণত ১৪গৰাকী ইসরায়েলি সেনার মৃত্যুর বিপরীতে আহত হয়েছে বহু লোক যুদ্ধত নিহত আর আহত ইসরায়েলি সেনাক হেলিকপ্টারে চলিছে উদ্ধার অভিযান লেবাননের দক্ষিণাঞ্চলত ইসরায়েল আর হিজবুলার মাজত অব্যাহত আছে স্থলযুদ্ধ লেবাননের ২ কিলোমিটার ভিতরলে প্রবেশ করেছে ইসরায়েলি সেনা ইরানের আক্রমণের পিছতে রাষ্ট্রসংঘর সচিব প্রধানের প্রবেশ নিষিদ্ধ ঘোষণা ইসরায়েল ইরানের আক্রমণের পিছতে প্রধানমন্ত্রী বেঞ্জামিন নেতানহর নিরাপত্তাজনিত বৈঠক বৈঠকত ইরানের মিসাইল আক্রমণের প্রত্যুত্তর দিবলে প্রস্তুত করা হয় রণকৌশল ইরান ইসরায়েলের যুদ্ধক লো উদ্বিগ্ন মার্কিন রাষ্ট্রপতি জো বাইডেন ইসরায়েলের উপর ইরানে চলোয়া আক্রমণক লৈ জি সেভেনের সদস্যরে আলোচনা মার্কিন রাষ্ট্রপতিগীর ইসরায়েলের উপর ইরানে কর আক্রমণক তীব্র গরিহণা জো বাইডেনের ইসরায়েলের সমর্থনত মার্কিন রাষ্ট্রপতি শুক্রবারে জাতীয় পরিষদত যোগদান করব প্রাক্তন কংগ্রেসী বিধায়ক জিতেন গগৈ বোকাখাটর দুবার বিধায়ক আছে জিতেন গগৈ জাতীয় পরিষদত যোগদান করব নির্মাণ গোটর সদস্যই এই কথা জানালে আসপার ভাতৃ সংগঠন জাতীয় যুব শক্তি সম্পাদক হৃদীপ ভূষণ নাথে চৰাইদেউ তীক্ষ্ণধর কোঁৱৰ কোঁৱৰণি চলন্ত ট্রফি আর প্রাইজমণি ফুটবল প্রতিযোগিতার সফল সামৰণি প্রথমবারের আয়োজন করা এই প্রতিযোগিতার চূড়ান্ত খেলত উজনি ফুটবল দলে বিজয়ী দলের খেতাব অর্জন করবলে সক্ষম যোৰহাট মাজুলী দলঙৰ নতুনকৈ হ'ব নিবিদা সাক্ষাতৰ পিছত অসমৰ মুখ্যমন্ত্ৰীক এই কথা জনায় কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে ক্ষিপ্ৰতাৰে দলং নিৰ্মাণৰ বাবে নতুন নিবিদাৰ আহ্বান কৰিব কেন্দ্ৰীয় চৰকাৰে ৰাজ্যত সকলো ধৰণৰ লটাৰী খেলত নিষেধাজ্ঞা গুৱাহাটী উচ্চ ন্যায়ালয়ৰ লটাৰী খেল বন্ধ কৰিবলৈ আদালতৰ কঠোৰ নিৰ্দেশনা প্ৰতিখন জিলাৰ আয়ুক্ত আৰু আৰক্ষী অধীক্ষকক নিৰ্দেশ দিছে আদালতে এখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদনৰ শুনানি গ্ৰহণ কৰি এই নিৰ্দেশনা জাৰি কৰে ন্যায়ালয়ে জালুকবাৰী আৰক্ষী জালত দুই দুৰ্ধৰ্ষ ডকাইত ধৃত ফাৰুক আলী আৰু আমিৰ আলী বিহাৰৰ পিতা পুত্ৰক অপহৰণ কৰি লুটপাট চলাইছিল দুই ডকাইতে কামৰূপৰ জালাহৰ পৰা আৰক্ষী গ্ৰেপ্তাৰ কৰিছে দুৰ্গোৎসৱস্থলীত বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ঘটনা সংঘটিত হলে দায়ী হ'ব পূজা কমিটি পূজা মণ্ডপস্থলীত পানীৰ লগতে থাকিব লাগিব পৰ্যাপ্ত গাড়ী পাৰ্কিঙৰ ব্যৱস্থা পূজা কমিটিসমূহক ফেচবুক লাইভৰ ব্যৱস্থা কৰিবলৈ আহ্বান জনাইছে মহানগৰ আৰক্ষীয়ে দুর্গা পূজা কমিটিসমূহৰ মহানগৰ আৰক্ষী বৈঠক জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছে বৈঠক বৈঠকত দুর্গোৎসৱ উদযাপন নীতি নিৰ্দেশনাক লৈ আলোচনা কৰা হৈছে বৈঠক শীৰ্ষ আৰক্ষী বিষয়াসকলৰ লগতে অংশগ্ৰহণ কৰিছে পূজা কমিটিৰ সম্পাদকসকলে যোৰাবাটত কটনৰ প্ৰশাসনীয় অধীক্ষকৰ মৃত্যুৰ ঘটনাৰ তদন্ত কৰা হৈছে যোৰাবাট আৰক্ষী জালত বালকাৰৰ চালক উত্তম কাৰ্জী বুধবাৰে উত্তম কাৰ্জী বালকাৰৰ সন্মুখত পৰি আছিল যুৱজ্যোতি বৰ্মনৰ মৃতদেহটো যুৱজ্যোতি বৰ্মনক হত্যা কৰা বুলি দাবী কৰিছিল পৰিয়ালৰ লোকে শিলচৰত ১০ নৱেম্বৰত অনুষ্ঠিত হ'ব অসম আৰক্ষী নিযুক্তি শাৰীৰিক পৰীক্ষা কাছাৰৰ আৰক্ষী অধীক্ষক নোমাল মাহাতে ঘোষণা কৰিছে নিযুক্তি পৰীক্ষাৰ দিন বৃহস্পতিবাৰে প্ৰতিকূল বতৰৰ বাবে জিলাখনত বাতিল কৰা হৈছিল নিযুক্তি পৰীক্ষা ৫০ লাখ টকাৰ বাজেট লৈ সাজু বিষ্ণুপুৰ সাৰ্বজনীন দুৰ্গা পূজা কমিটিয়ে ৰাজস্থানৰ এটি পুৰণি ৰাজপ্ৰসাদৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ পূজা মণ্ডপৰ চৌপাশে থাকিব দেৱ দেৱীৰ প্ৰতিমূৰ্তি এইবাৰ বিলেশ্বৰ দুৰ্গা পূজাৰ বাজেট ৫৫ লাখ টকা এইবাৰ বিলেশ্বৰ দেৱালয়ত আধ্যাত্মিকতাৰ উপৰিও হ'ব বহু নতুন সংযোজন
বৃহস্পতিবাৰে পৰা মুকলি হৈছে গ্ৰন্থমেলা নানা ৰঙীয়া লোকৰে লক্ষিত কৰি তোলা হৈছে দেৱালয়ৰ চৌপা কামৰূপ জিলাৰ ভাৰত-পাক সীমান্তৰ গুৰেশ্বৰৰ বাঙালী পাৰা দুৰ্গোৎসৱৰ প্ৰস্তুতি আধুনিক সমল পৰিহাৰ কৰি থলুৱা সা সামগ্ৰীৰে নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ ব্যস্ততা বাঢ়িছে মেনমাৰ শিল্পীসকলৰ দেৱী দুৰ্গাৰ প্ৰতিমা ঠেক পৰক গহপুৰৰ মৃৎশিল্পী গহপুৰৰ মা কালী শিল্পালয়ত 12 ফুট উচ্চতা 15 ফুট বহল দুৰ্গা প্ৰতিমা নিৰ্মাণ কৰিছে কলকাতাৰ কাৰিকৰে 20ৰো অধিক সৰুবৰ প্ৰতিমা নিৰ্মাণ কৰাত ব্যস্ত মৃন্ময় শিল্পীসকল পূজাত নতুন কাপোৰ ল'বলৈ ঢেকীয়াজুলি কাপোৰৰ দোকানত গ্ৰাহকৰ ভিৰ উখল মাখল হৈ পৰিছে ঢেকীয়াজুলি দৈনিক বজাৰ ঢেকীয়াজুলি দৈনিক বজাৰৰ ক্ষুদ্ৰ কাপোৰৰ বিপণীসমূহ এইবাৰ গ্ৰাহকৰ ঠেৰেঙা উপস্থিতি পূজাৰ বছৰত যোৰহাটৰ কাপোৰ দোকানত নাই গ্ৰাহকৰ ভিৰ পূৰ্ব তুলনাত যোৰহাটৰ লোকাচাৰ সন্মুখীন কাপোৰৰ ব্যৱসায়ীসকল এইবাৰ লোকচান হৈছে গ্ৰাহকৰ ব্যৱসায়ীসকলৰ গ্ৰাহকক আকৰ্ষণ কৰিবলৈ বিভিন্ন অফাৰ আগবঢ়াই দোকানৰ সন্মুখত চলোৱা হৈছে প্ৰচাৰ শিলঘাটস্থিত দ্বিতীয় শক্তিপীঠসমূহত কামাখ্যা দেৱালয়ত শাৰদীয় দুৰ্গোৎসৱৰ উৎসাহ উদ্দীপনা প্ৰতিদিনে ভক্তৰ আগমনৰ উপৰি দুৰ্গোৎসৱৰ দিনকেইটাত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ হাজাৰ হাজাৰ ভক্তৰ দৰ্শনাৰ্থীয়ে ভিৰ কৰিছে কামাখ্যা দেৱালয় জামুগুৰিহাটৰ মৃৎশিল্পীসকলৰ ব্যস্ততাৰ অন্ত নাই দিনে নিশাই প্ৰতিমা নিৰ্মাণত ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকল জামুগুৰিহাটৰ শৰ্মা শিল্পালয়ৰ মৃৎশিল্পীসকল এতিয়া ব্যস্ত দুৰ্গা প্ৰতিমাৰ অন্তিম প্ৰক্ৰিয়াত দেৱী দুৰ্গাৰ প্ৰতিমা নিৰ্মাণৰ বাবে দিন ৰাতি একাকাৰ কৰিছে যোৰহাটৰ আশালতা শিল্পালয়ৰ মৃৎশিল্পীসকলে এই শিল্পালয়ৰ পৰাই মা দুৰ্গাৰ প্ৰতিমা নিয়া হয় যোৰহাটৰ জে পি আৰ পূজা ধৰিকে কেইবাখনো আকৰ্ষণীয় পূজা মণ্ডপলৈ অসমৰ অন্যতম শক্তিপীঠ ৰামখাপীঠ দেৱালয়টো শাৰদীয় দুৰ্গোৎসৱলৈ চলিছে ব্যাপক প্ৰস্তুতি আহোম ৰাজত্বকালৰ আগেয়ে শিৱসাগৰ দিখৌমুখত প্ৰতিষ্ঠা হৈছিল ৰামখাপীঠ দেৱালয় 17শ শতিকাত স্বৰ্গত লক্ষ্মী সিঙৰ ৰাজত্বকালৰে দুৰ্গা পূজা পালন কৰি অহা হৈছে এই শক্তিপীঠত গৰৈমাৰীৰ চাম্পুপাৰা কলহী নদীত পৰম্পৰাগত নাও খেল প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে 15টাকৈ দলে দুদিনীয়া কাৰ্যসূচী অনুষ্ঠিত নাও খেল চাবলৈ লোকাৰণ্য হৈ পৰিছে কলহী নৈৰ দুই পাৰ অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে ছয়গাঁৱৰ বিধায়ক ৰেকিবুদ্দিন আহমেদ বৰপেটা সত্ৰৰ নৱনিৰ্বাচিত বুঢ়া সত্ৰীয়াৰ অভিষেক উৎসৱ গায়ন বায়নেৰে নিজ গৃহৰ পৰা বৰপেটা সত্ৰলৈ আদৰি অনা হ'ল নৱনিৰ্বাচিত বুঢ়া সত্ৰীয়া ডক্টৰ বাবুল চন্দ্ৰ দাসক ব্যাপক উৎসাহ উদ্দীপনাৰে সামৰণি পৰে বুঢ়া সত্ৰীয়াৰ অভিষেক অনুষ্ঠান ডবকাত নতুন পথ মুকলি হোজাই নৱনিযুক্ত আয়ুক্ত বিদ্যুৎ বিকাশ ভাগৱতীয়ে মুকলি কৰে পথটো ডবকা মিকিৰাটি আদৰ্শ গাঁৱত মুকলি কৰা হয় পথটো নৱনিযুক্ত হোজাই জিলা আয়ুক্তগৰাকীয়ে ভাগ ল'লে জিলাখনৰ প্ৰথমটো কাৰ্যসূচীত ডিগবৈ চহৰত নাগৰিক সমিতি গঠন কৰা হৈছে ডিগবৈ অঞ্চলত অপৰাধজনিত ঘটনা নিৰ্মূলৰ বাবে গঠন কৰা হৈছে নাগৰিক সমিতি সমিতিখনত ডিগবৈ বিশিষ্ট ব্যক্তি সমাজকৰ্মী শিক্ষাবিদ আৰু প্ৰশাসনিক বিষয়াসকলক অন্তৰ্ভুক্ত কৰা হৈছে ঢেকীয়াজুলিৰ দেৱী দুৰ্গাৰ প্ৰতিমাত অন্তিম পৰক্ৰিয়াত ব্যস্ত মৃৎশিল্পীসকল ঢেকীয়াজুলিৰ তাৰুখনাথ শিল্পালয়ত নিৰ্মাণ কৰা হৈছে দুৰ্গাৰ 30টাকৈ প্ৰতিমা প্ৰতিটো প্ৰতিমাৰ মূল্য নিৰ্ধাৰণ কৰা হৈছে 20ৰ পৰা 80 হাজাৰ টকা মানস ৰাষ্ট্ৰীয় উদ্যানত 9টাকৈ দুষ্টাকৰ নল গাহৰি মুকলি কৰা হৈছে উদ্যানখনৰ ভূঞাপাৰা ৰেঞ্জৰ এক বিশেষ অঞ্চলত মুকলি কৰি দিয়া হৈছে নল গাহৰি কেইটা এইবাৰ ফুৰপোকৰ ওপৰত ফুৰপোকে খাই তহিলং কৰিছে বিঘাই বিঘাই ভূমিৰ সজাল ধৰা ধাননি বিয়াগম কৃষি বিভাগৰ ওপৰত খুব উজাৰিছে অসহায় কৃষিজীৱী ৰাইজে জাগীৰোডৰ ৰামকৃষ্ণ সেৱাশ্ৰমত স্তন কেঞ্চাৰ সজাগতা সভা আৰু স্বাস্থ্য শিবিৰৰ আয়োজন কৰা হৈছে স্বাস্থ্য শিবিৰৰ স্তন কেঞ্চাৰৰ কাৰণ আৰু ইয়াৰ চিকিৎসাৰ বিষয়ে বিস্তৃত ব্যাখ্যা আগবঢ়ায় মৰিগাঁও অসমৰী চিকিৎসালয়ৰ স্ত্ৰীৰোগ বিশেষজ্ঞ তথা চিকিৎসক ৰেখা ভূঞাই মাহৰ সংঘাত ৰোধৰ পদক্ষেপ দুধনৈ নিকটৱৰ্তী ডাবলিত 4 কিলোমিটাৰ দৈৰ্ঘ্যৰ ছলাৰ ফেঞ্চিং স্থাপন কৰে আঁচনি শুভ উদ্বোধন কৰা হয় কৃষ্ণাই বনাঞ্চলী বিষয়া চিপানী পেগুৱে উদ্বোধন কৰে আঁচনিখনৰ ছলাৰ ফেঞ্চিং ব্যৱস্থাই সামৰি ল'ব জিলাখনৰ 40খন গাঁও জিলাখনত কৃষ্ণাই ৰংজুলি লক্ষীপুৰ বনাঞ্চলী বিষয়াৰ কাৰ্যালয়ৰ অন্তৰ্গত গাঁওকেইখনত 17খন ছলাৰ ফেঞ্চিং স্থাপন কৰা হৈছে বন বিভাগৰ প্ৰচেষ্টাক শলাগিলে অঞ্চলবাসীয়ে হাজোৰ বুলুতত সন্তানৰ সৈতে পত্নীক এৰি বহিৰাজ্যলৈ পলায়ন কৰিছে এজন লোকে পলাতক লোকজন হৈছে লাল মিয়া দুইকণমানি সন্তানক খোলাত লৈ ন্যায় বিচাৰি আৰু শিকাক খাপিছে অসহায় মহিলাগৰাকী প্ৰশাসনৰ সহায় শিকা মৃত উৎসৱ দাসৰ পৰিয়ালৰ লোকজনৰ মৃতদেহ ঘৰলৈ আনিবলৈ প্ৰশাসন আৰু চৰকাৰৰ সহায় বিচাৰি কাটৰ আহ্বান জনাইছে পৰিয়ালটোৱে বিপদত পৰা তীৰ্থযাত্ৰীৰ দলটোকো উভতাই আনিবলৈ চৰকাৰৰ সহায় বিচাৰিলে তীৰ্থযাত্ৰীৰ আত্মীয়সকলে কলিয়াবৰত অন্ত পৰা নাই ঢেকীয়াপকীয়া বাঘৰ সন্ত্ৰাস সোণাৰী কামাখ্যা গাঁৱত মৃত বাঘে নিধন কৰিছে পশুধন বৃহস্পতিবাৰে সোণাৰী গাঁৱত একেলগে দুটা বাঘ প্ৰত্যক্ষ কৰে স্থানীয় লোকে ৰাইজে হুলস্থুল কৰাৰ লগতে বনকৰ্মীয়ে গুলী ফুটোৱা আৰু ফটকাৰ শব্দত পলাই যায় বাঘটো শীঘ্ৰে প্ৰকাশ পাব বিশিষ্ট লেখক তাৰুণী কাশ্যপৰ পৰৱৰ্তী উপন্যাস নতুন উপন্যাসৰ নাম হাউ টু ডেট এ ফেনাটিক আৰুণী কাশ্যপ অসমীয়াৰ পৰা বহুকেইখন আৰুণী কাশ্যপে কিতাপ ইংৰাজীলৈ অনুবাদ কৰিছে হাৰ্ভাৰ্ড বিশ্ববিদ্যালয়ৰ
রেডক্লিফ ফেলোশিপ সন্মান লাভ করা প্রথমজন অসমীয়া হৈছে আরুণি কাশ্যপ আৰক্ষী সেৱাৰ বাবে হাজু বাক্সাৰ যুৱকসকল জিলাখনৰ জালা খেলপথাৰ দৈনিক দৌৰ লং জাম্প আদি কঠোৰ অনুশীলন চলাই আহিছে এই দল যুৱকে প্ৰতিদিনে পুৱা গধূলি যুৱকসকলে কৰি আহিছে কঠোৰ অনুশীলন গুৱাহাটী মহানগৰীৰ পৰা গাড়ী চালক অপহৰণ কৰা হৈছে গুৱাহাটী আৰক্ষীয়ে মেঘালয়ত উদ্ধাৰ কৰিছে অপহৃত হোৱা গাড়ী চালক অমিত কুমাৰ সহ বাহনখন এক কোটি টকা মুক্তিপণ দাবী কৰিছিল অপহৰণকাৰীয়ে অপহৰণৰ পিছত মেঘালয়ৰ পশ্চিম দাৰু পাহাৰলৈ লৈ গৈছিল চালকজনক মহানগৰী বেলতলা বজাৰ নতুন ছবি হনুমানৰ প্ৰচাৰ ব্যক্তিক্ৰমীভাৱে প্ৰচাৰ চলিলে হনুমানৰ 18 অক্টোবৰত ছবি গৃহলৈ আহিব অসমীয়া ছবিখন ৰাজ্যৰ সকলো চিত্ৰগৃহত মুকলি হ'ব নতুন অসমীয়া চলচ্চিত্ৰ হনুমান সদৌ মদাহী জনজাতি সন্মিলন আৰু মদাহী জনজাতি ছাত্ৰ সন্থাৰ নতুন সমিতি গঠন বাক্সাৰ মুছলপুৰত অনুষ্ঠিত সভাত সদৌ অসম মদাহী জনজাতি সন্মিলন আৰু মদাহী জনজাতি ছাত্ৰ সন্থাৰ নতুন সমিতি দুখন কমিটি গঠন কৰা হৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে নিৰ্মাণ কৰা হ'ব মোবাইল শৌচাগাৰ কাজিৰঙাত এই মন্তব্য জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ৰাজ্যত ইতিমধ্যে সম্পূৰ্ণ হৈছে 44 লাখ ৰাজহুৱা শৌচাগাৰৰ নিৰ্মাণ অহা বৰ্ষৰ পৰা পুৰস্কৃত হ'ব স্বচ্ছতা ৰখাৰ কাম বাক্সাৰ দলপাৰীত আৰক্ষী চকীৰ নতুন ভৱন মুকলি কৰা হৈছে আৰক্ষী মহাপৰিদৰ্শকক মুকলি কৰে আৰক্ষী চকীৰ নতুন ভৱনটো ভৱন মুকলি অনুষ্ঠানত বাক্সা জিলাৰ আৰক্ষী অধীক্ষকৰ লগতে আৰক্ষী বহু সংখ্যক শীৰ্ষ বিষয়াই অংশগ্ৰহণ কৰে কামপুৰ ৰহা সংযোগী পথৰ বহি যোৱা অংশ পৰিদৰ্শন নগাঁও জিলাৰ আয়ুক্ত নৰেন্দ্ৰ কুমাৰ শ্বাহ আৰু ৰহা সমষ্টিৰ বিধায়ক শশীকান্ত দাসৰ বুধবাৰে পুৱাৰ ভাগত বৃহৎ ফাট মেলি বগলাজনৰ সমীপত বহি গৈছিল পথছোৱা উত্তৰ গুৱাহাটীৰ পৰম শিৱম শিৱ মন্দিৰত স্থাপন হ'ল বিৰল নৰ্মদেশ্বৰ শিৱলিংগ নৰ্মদা নদীৰ পৰা উদ্ধাৰ হৈছিল 6 ফুট উচ্চতাৰ শিৱলিংগ এই নৰ্মদেশ্বৰ শিলৰ ওজন 6 কুইণ্টল এডিএফৰ প্ৰতিষ্ঠা দিৱস পালন কৰা হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে দলৰ গুৱাহাটীৰ মুখ্য কাৰ্যালয়তো পালন কৰা হৈছে প্ৰতিষ্ঠা দিৱসৰ বতৰৰ আসামৰ নেতৃত্বত 2005 চনৰ 3 অক্টোবৰত জন্ম হৈছিল ৰাজনৈতিক দলটো গুৱাহাটীৰ চন্দ্ৰপুৰ ঠাকুৰকুচি গাঁৱৰ খামব্ৰেংগা বিলৰ পৰা মাৰাথন দৌৰ প্ৰাকৃতিক খামব্ৰেংগা হ্ৰদৰ সজাগতাৰ বাবে ৰূপায়িত হয় এই কাৰ্যসূচী খালব্ৰেংগা বিল পৰিচালনা কমিটি আৰু এইচ এল পণ্টাৰ ফাউণ্ডেশ্যনৰ উদ্যোগত দৌৰ কাৰ্যসূচী অনুষ্ঠিত হৈছে সম্পন্ন হ'ল জম্মু কাশ্মীৰ বিধানসভা নিৰ্বাচন নিৰ্বাচনত মূল ভোটদানৰ হাৰ হৈছে 63.88% বিধানসভা নিৰ্বাচনৰ চূড়ান্ত আৰু তৃতীয় পৰ্যায়ত 69% ভোটদানৰ হাৰেৰে সৃষ্টি হৈছে অভিলেখ আৰু ইয়াৰ লগে লগে সময় হৈছে দুটা সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ